Hello everyone, welcome to my channel. If you are new in my channel, please subscribe. এতিয়া ভিডিওটোৰ মাজলৈ যাওঁ। আজিও লৈ আহিছোঁ একদম এটা সহজ ধৰণৰ ফুলৰ চানেকি। এইটো একদম সকলোৱে বনাব পাৰিব। একদম নশিকাৰুসকলেও এইটো বৰ ধুনীয়াকৈ বনাব পাৰিব। তো প্ৰথমতে দেখিছে মই চেইন চিলাইৰ নিচিনাকৈ দি দিছোঁ, যিটোক নেকি লেজি ডেইজি চিলাই বুলিও কয়। তো তাৰে ওপৰত আৰু এপাক সূতাটোৰে আৰু এটামান চিলাই মাৰি দিছোঁ। বেজিটো তলপিনে দি ওপৰত এনেকৈ এটা ঘেৰ দিছোঁ। দি এইখিনিতে চিলাইটো শেষ হ'ল। তাৰে পিছত তলেদি বেজিটো আকৌ ওলাই আনিছোঁ আৰু এই যে সূতাৰ মূৰটো আছিল তাতে আকৌ চিলাইটো কৰি দিছোঁ। এনেকৈ যেতিয়া চাৰ্কেলটো কমপ্লিট হ'ব বৰ ভাল লাগে তেতিয়া চাবলৈ। এতিয়া আহোঁ একেটাই ফুলৰ চানেকি এটা বেলেগ পদ্ধতিৰে। এই বস্তুটো কৰোঁতে এই যে ওপৰত যিখিনি আছিলে ফুলৰ চানেকিটো সেইখিনি আমি আগতে কৰি লৈছোঁ, তাৰে পিছত তলৰখিনি কৰি দিম। এনেকৈ কৰিলে কি হয়, বহুতখিনি সূতাটো কম ইউজ হয়। মানে তলেদি যে আমি সূতাটো বাৰে বাৰে বেজিটো আনি থাকিব লাগে, আনিলে সূতাটো বহুতখিনি ব্যৱহাৰ হয়। এনেকৈ দিলে একেটাই বস্তু কিন্তু ওপৰতে থাকে সূতাডাল, তলফালে নাথাকে তেতিয়া। গোটেই চাৰ্কেলটো কমপ্লিট হৈ গ'ল। এতিয়া আমি ওপৰৰ চিলাইখিনি কৰি দিম। আমি য'ৰ পৰা সূতাডাল ল'ম বাৰে বাৰে সেইখিনিৰ পৰাই আকৌ ল'ম। অলপমান লুজকৈ ৰাখিলে বস্তুটো ভাল লাগে। ভিডিঅ'টো চাই কেনেকুৱা লাগিল সেইটো জনাবলৈ নাপাহৰিব। লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি কোনোবা আছে যিয়ে নেকি এমব্ৰইডাৰী ভাল পায় তেওঁলোকক শ্বেয়াৰ কৰিব। থেংক ইউ।